ना जाना हमको हमसे चुरा लो, दिल में कहीं तुम छुपा लो। ला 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 ঠাণ্ডা আৰু আমি য'ত আছোঁ হোমষ্টেটো, এইটো চাওক কিচেনটো কি ধুনীয়া লাগিছে। হাই, কিচেন এইটো ধুনীয়া, আৰু এইপিনে খানা বনি আছে আমাৰ ৰাতিৰ কাৰণে। ৱা বঢ়িয়া, ইউ কি হা চুপি চুৰ্পি কেলে বনাওঁ যায় পনীৰ। অঁ আচ্ছা আচ্ছা, পনীৰৰ এইটো বঢ়িয়া ঠাণ্ডা। চাওক এইটো নেচাৰেল গেছ দিনো ইয়ো, ৱাও কি মজা লাগিছে ন, নেচাৰেল গেছ। চাওক হোমষ্টেত থাকিলে এইবিলাক বস্তু এক্সপিৰিয়েঞ্চ পোৱা যায় ন, হোটেলত থাকিলে এক্সপিৰিয়েঞ্চ পাই না। হোটেলৰ মই বসে লাগিছে, চব তলৰ পিনি কেনেকুৱা ষ্টাইল দেখিছে বঢ়িয়া। আৰু আমাৰ খানা চাওক আহি গৈছে, এইপিনে কণী, কণী বুলি ক'লে পিংকি মেডামে ধুনীয়া কণী চব্জি বনায়, এইটো বা কেনেকুৱা খাই কিনে টেষ্টটো কৈছোঁ আপোনালোকক। আৰু এইপিনে কিবা বান্ধাকবি নেকি, এইটো বান্ধাকবি চব্জি একদম মানে নৰ্মেল খানা আৰু ধুনীয়া হেল্ডি খানা, নৰ্মেল কৈছিলে এনেকুৱা নাকৰ মাত আজি মানে না উপায় নাই, ব্লগত দেখাব লাগিব। দি নেক্সট ডে এতিয়া আমি যাব লাগিব। ও মাই গড, কোনো আহাই নাই এতিয়ালৈকে, মই ফাৰ্ষ্ট ইয়াতে ওলোৱাই নাই বাহিৰত। চাওক এইফানে হেলিকপ্টাৰ। গুড মৰ্ণিং ফ্ৰম লাচেন, লাচেনৰ পৰা আপোনালোকক সকলোকে গুড মৰ্ণিং জনালোঁ। আৰু এতিয়া আমি ওলাই যাম, 5:30 উঠিছিলোঁ, চব ফ্ৰেছ ফ্ৰেছ হওঁতে পূৰা থাৰ্মল পিন্ধি লৈছোঁ ভিতৰত, কাৰণ বহুত বেছি ঠাণ্ডা, একদম ৰাতি বহুত বেছি ঠাণ্ডা লাগিছে। আৰু যোৱাকালি ৰাতি ইয়াৰ আগৰ যিখিনি ক্লিপ দেখা পালে, যোৱাকালি ৰাতি আমাৰ পাকঘৰ মানে এইটো হোমষ্টে হয়, লাচেনত আমি এটা হোমষ্টেত আছিলোঁ। আৰু ইমান ধুনীয়া খানা বনাইছিল, ইমান টেষ্টি খানা বনাইছিল, আপোনালোক ইয়াৰ আগৰ ক্লিপখিনি দেখাইছিলোঁ যে যোৱাকালি ৰাতিৰ খানা চানা খাই লৈ পূৰা শুই দিছোঁ। এতিয়া ফটাফট আমি ওলাই যাব লাগিব, কাৰণ 12 বজাৰ আগত ইয়াৰ আগত যোৱাকালি ভিডিঅ'টো আপোনালোকে দেখা পাইছিলে য'ত ড্ৰোন ৰাখিছিলে, সেইটো এটা আমি এণ্ট্ৰি কৰি দিলোঁ। তাৰপিছত আৰু 3টামান এণ্ট্ৰি আমি কৰিব লাগিব, এই 3টামান এণ্ট্ৰি আমি 12 বজাৰ আগত কৰিব লাগিব। 12 বজাৰ পিছত কৰিলে আমি, যদি 12 বজাৰ পিছত যাওঁ আমাৰ ঠাণ্ডাৰ কথাটো মনত নাই, পিছত যাওঁ আমাক এণ্ট্ৰি দিব মানে 12 বজাৰ আগতে। আৰু আমি আজি য'ত যাম গুৰুদুম্বাৰ লেক, একদম বৰফৰ মাজত যাম, তাতে আমাৰ থকা ঠাই নাই, আমি আকৌ ৰিটাৰ্ণ আহিব লাগিব। আৰু এটা কথা কি, আপোনালোকে যদি আহে কেতিয়াবা গুৰুদুম্বাৰ, তেনেহ'লে লাচেনত ষ্টে কৰিহে মানে সেইফালে আগবাঢ়িব লাগিব। ওলাই যাওঁ। হাই আৰু নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি পুৰা ঠাণ্ডাত কঁপি আছোঁ আৰু বেছি বৰফৰ মাজত যাই কিনে। আমাৰ 3টা চেক আৰু হ'ব 3টা জেগাত। আৰু আমি এতিয়া মটৰ ব্লগ নকৰোঁ, কাৰণ যিটো কালি পুলিচে কৈছে সেইটো আমি ৰেচপেক্ট কৰি এইখিনি ঠাই আমি মটৰ ব্লগ নকৰোঁ। ধুনীয়াকৈ এইখিনি ওলাই যায়, তুমি মোৰ লগত বহিবা ন, আহিবি মোৰ লগত বহিব পিছফালে, সি অলপ চলপ শ্বট ল'ব। আৰু এটা বস্তু আপোনালোকক দেখুৱাই দিওঁ, এই পাহাৰৰ ওপৰত চাৰিওফালে গোটেই বৰফ, কি ভিউত আছোঁ আমি ভাগ আপোনালোকক, জাষ্ট এমেজিন, ধুনীয়া এটা ভিউত আছোঁ। আৰু এই এইটো এইখনতে আমি আছিলোঁ, এইটো হোমষ্টে বৰফৰ একদম মাজত গুৰুদুম্বাৰ লেক, যিটো লেক হৈছে হায়েষ্ট এল্টিটিউডত থকা এটা লেক আমাৰ গোটেই ইণ্ডিয়াৰ ভিতৰত, ৱৰ্ল্ডৰ ভিতৰতো চাগে ছেকেণ্ড হয় চাগে, যদি মোৰ ভুল হোৱা নাই, গোটেই মানে হায়েষ্ট এল্টিটিউড। আৰু আমি 18,000, আমিতো খাৰদুংলা যে গৈছিলোঁ লাডাখত, তাতেতো আপোনাৰ কিমান আছিলে 17,900 কিবা আছিলে, কিন্তু ইয়াতেতো 18,000। কিন্তু এইটো মটৰেবল ৰেট নহয়, কাৰণ সেইফালে সেনেকৈ যাই আহে বেলেগ ফালে ওলাব নোৱাৰি, সেইফালে গৈ আকৌ এইফালে আহিব লাগিব। কিন্তু খাৰদুংলাত আপোনাৰ কি হয়, খাৰদুংলা হৈ আমি এনেকৈ পেংগং লেক হৈ এনেকৈ ঘূৰি আহিব পাৰি, সেইকাৰণে সেইটো মটৰেবল ৰোড বুলি কোৱা হয়। এইটো মটৰেবল ৰোড নহয়, নহ'লে এইটো হায়েষ্ট মটৰেবল ৰোড হয়, এইটোত মানে সেইফালে এনেকৈ যায় কানেকশ্যন ৰোড নাই, ঘূৰি আহিব লাগে।
ফার্স্ট চেকপোষ্ট পালোঁ, ইয়াতে এতিয়া কাগজ চাগজ দেখাব লাগিব, তাৰপিছত আকৌ আমি এনেকৈ আগবাঢ়ি গৈ থাকিম। আৰু আমি য'ৰ পৰা ওলাইছিলোঁ লাচেনৰ পৰা 18 কিলোমিটাৰ আহিলোঁ, মানে লাচেনৰ পৰা গুৰুডুম্বা লেক হ'ল প্ৰায় 50 কিলোমিটাৰ, আৰু পূৰা হাত চাত কপিছে। এটা ফাৰ্ষ্ট ব্ৰেক ল'লোঁ, এইটো পূৰা এনেকুৱা কপি আছিল, এতিয়া ৰ'দ পালোঁ, এইফালে ৰ'দে পোৱা নাছিল, একদম আন্ধাৰ আন্ধাৰ। আৰু আমি ওলাইছিলোঁ 7টা বজাত, এতিয়া বাজিল 8টা, 8টা, 1 ঘণ্টাত মানে আমি মাত্ৰ 18 কিলোমিটাৰহে আহিছোঁ। এতিয়া আৰু 30 কিলোমিটাৰমান যাবই আছে, মানে আৰু 2 ঘণ্টামান লাগিব, আৰু আমি এই ওপৰত যাব লাগিব। খতৰনাক ঠাণ্ডা, আৰু ওপৰততো ভাবিব নোৱাৰা ঠাণ্ডা পাম, মানে কাৰণ ধেমালি নহয়, 18,000 ফিটতকৈ বেছি, 18,000 ফিট ওপৰত আমি গৈ আছোঁ। আৰু আমি ধুনীয়া এটা ভিউ পইণ্ট আহি পেলাই, আপোনালোকে চাওক কি ধুনীয়া ভিউ পইণ্ট। কিবা খাব লাগিব, আমি একো খোৱা নাই, য'ত আমি ৰখিছোঁ তাৰ পৰা ভালেখিনি আমি দূৰ আহিলোঁ। আপুনি চাওক আৰ্মিবিলাক চাওক, পূৰা ড্ৰেছ লগাই কিনে আহিছে, পূৰা হাত কঁপি আছে, একদম ঠাণ্ডাত হাত কঁপি আছে, বডিত বতাহ লগা নাই কিন্তু হাত পূৰা কঁপি আছে, একদম ভয়ানক হাত কঁপি আছে। আৰু এইফালে চাব পাৰি আপোনালোকে, আৰু এতিয়া আমি আৰু যাব লাগিব এইফালে, আগত অলপমান পিছত কেমেৰা লগাব পাৰিম। আৰু ৰেড জ'ন, মানে ইয়াতে কি ৰেড জ'ন থাকে, ৰেড জ'ন, অৰেঞ্জ জ'ন, আমি যেতিয়া হোটেলৰ পৰা ওলাই আহিছিলোঁ ফাৰ্ষ্ট পাইছিলোঁ আমি অৰেঞ্জ জ'ন, অকণমান আহি কিনে ৰেড জ'ন, আগত অকণমান আগত আমি ৰেড জ'ন পাৰ হ'লোঁ, মানে ৰেড জ'ন যিবিলাক এৰিয়াত থাকে তাতে ফটো চটো উঠা মানে একদম এলাউ নাই, তাত লেখাই থাকে ন' ফটোগ্ৰাফী বুলি। আমাৰ একো খোৱা হোৱাই নাই, এতিয়া পপকৰ্ণ খাই আছোঁ। আপোনালোকে যদি এনেকুৱা ঠাইত আহে বা পাহাৰৰ একদম ওপৰত যায় য'ত অক্সিজেন কম থাকে, তাতে আপোনালোকে পপকৰ্ণ খাব, কাৰণ পপকৰ্ণ খালে মানে অক্সিজেনটোত সেই অলপ পাৱাৰ পোৱা যায়, মানে অক্সিজেন লোৱাত সহজ হয়। আৰু ইফালে মোৰ বেকগ্ৰাউণ্ডত দেখা পাইছে গোটেই বৰফ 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 বৰফ। আৰু আমি এতিয়া যোনখিনি ঠাইত যাম, একদম মেইন গুৰুডুম্বা লেক, তাৰ এইটো বহুত বৰফ হ'ব, বহুত এটা ভাল লাগি আছে, ধুনীয়া পৰিৱেশ, এনেকুৱা পৰিৱেশত এনেকৈ শুই ৰাইডৰ এইটো এটা মজা, ৰাইডটো কৰি থকা যায়, ডেষ্টিনেশ্যন পাম, কিন্তু ডেষ্টিনেশ্যন পোৱাৰ আগতে মই লাষ্ট লগতো কৈছিলোঁ মানে অফ ৰোডিং বহুত পাইছোঁ, এইখিনিতো অফ ৰোডিঙে পাম অকণমান আগৰ পৰা, এইখিনিতো নৰ্মেল, আগত আৰু অফ ৰোডিং পাম বুলি কৈছে, আৰু আগতো আমি বহুত বেছি অফ ৰোডিং পাইছোঁ। অ' আৰু এনেকুৱা ঠাইত আহিলে মানে জ'চত বৰফ দেখা পায়, এনেকুৱা ধুনীয়া ঠাই দেখা পায়, বেছি দৌৰা দৌৰি কৰিব নালাগে, বেছি হাল্লা চাল্লা কৰিব নালাগে, ৰিলেক্স হৈ থাকিব লাগে, ধুনীয়াকৈ উশাহ নিশাহ লৈ থাকক, তেতিয়া আপুনি বেছি টাইম ছাৰ্ভাইভ কৰিব পাৰিব, কাৰণ গুৰুডুম্বাৰ লেগত গৈ বেছি টাইম মানুহে থাকিব নোৱাৰে, কাৰণ তাত অক্সিজেন কম, 18,000+ এল্টিটিউড তাতে, ইমান ওপৰত ভাবক আপোনালোকে, সেইকাৰণে মানুহ সদায় আহিলে ইয়াতে ৰিলেক্স হৈ থাকিব লাগে। বাকী আমাৰ ৰাইডাৰবোৰ পপকৰ্ণ খাই আছে, সকলোৱে ফূৰ্তি খাই আছে, মোৰ কাৰণে আছে ৰংদা, কেনেকুৱা বঢ়িয়া বঢ়িয়া, একো প্ৰব্লেম হোৱা নাই, KTM জিন্দাবাদ ৰে ভাই, সচাই লাডাখতো জিন্দাবাদ, ইয়াতো জিন্দাবাদ, KTM জিন্দাবাদ থাক, KTM জিন্দাবাদ হে, KTM জিন্দাবাদ ৰহেগা। বেলা চাও বেলা চাও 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 লা আফটার লাদাখ, লাদাখের পিছত এনেকে বরফর পাহাড়ের কাখে কাখে ফার্স্ট টাইম এনেকে বাইক চলাই আছো, আর লগতে বহুত একটা ভাল এক্সপিরিয়েন্স, খালি রাস্তা যদি ভাল থাকলে আরো মজা লাগিল, রাস্তা অলমান খাতরা আছে, অফ রোডিং আছে, আর আমার যিমানখিনি বস্তু আছিল বেগ সেগ আমি গোটেইখিনি আমি হোটেল মানে যত হোমস্টেট আছিল তাতে থাকছো, সাইডে সাইডে মজা লাগি আছে। আমি লাস্ট এটা চেক ইন পোস্টত আছো, এইটো গেয়া গাঁও বুলি কয় এইখিনি ঠাই, আৰু ধুনীয়া প্লেচ আপোনালোকে দেখা পাৰে। আৰু এটা বস্তু মই দেখাই আছো, এইটো চাওক, ৱেলকাম টু দি ৱৰ্ল্ড হায়েষ্ট কেফ, ৱৰ্ল্ডৰ হায়েষ্ট কেফ। হেল্ল' হেল্ল' 1 2 3 আপোনালোকে চাওক আগতে ভিউটো, তাৰপিছত এটা কথা কৈ আছোঁ, ৱাও এতিয়া মটৰ ফ্লক কৰিলোঁ, গোটেই কেম্প চেম্প পাৰ কৰি আহিলোঁ, এইখিনি তেতিয়া কৰিব পাৰি, একো টেনশ্যন নাই, চবফালে বৰফে বৰফ আপোনালোকে দেখা পাইছে, আৰু বৰফৰ মাজে মাজে আপোনালোকৰ নেক্সট লেভেল বিকাশ গৈ আছে বাইক চলাই চলাই IPS 2.0। আৰু এটা কথা কি, আমি য'ৰ পৰা আহিছোঁ লাচেন, লাচেনৰ পৰা গুৰুডুম্বা লেকলৈকে আহোঁতে 3টা চেক পইণ্টত মানে দেখাব লাগে পাৰ্মিট, আমি প্ৰথমটো দেখালোঁ লাচেনতে, লাচেন পুলিচ ষ্টেচন, ছেকেণ্ডটো
টুঙ্গা বুলি ঠাই এখন আছে, তাতে দেখাব লাগিছিল, আমি এইটো গমেই নাপালোঁ, ঘপকে পাৰ হৈ আহিলোঁ। তাৰপিছত কি হ'ল, ইয়াতে যিটো লাষ্ট আমি য'ত চেকপোষ্ট ৰখিছিলোঁ তাতে কৈছে নাই ঘূৰি যাব লাগিব আৰু আমি আকৌ তাতে যাব লাগিব। তাৰ আমি অকণ ৰিকুৱেষ্ট কৰোঁ কাৰণ তাতে গৈ অহা মানে ইয়াৰ পৰা আৰু 20 কিলোমিটাৰ বেক, অহা যোৱা টোটেল 2 ঘণ্টাও লয়, আৰু আহোঁতে আহোঁতে 1টামান বাজি গ'ল আৰু 1টা বজাত আমাক এইফালে আহিব নিদিলে হয়। আমি অকণ ৰিকুৱেষ্ট কৰিলোঁ ছাৰক, ছাৰে কৈছে হ'ব যোৱা, লেকিন তোমালোকে এতিয়া বাজিল 10:30, 12টাৰ আগে আগে আমাক ৰিটাৰ্ণ আহিব দিছে, মানে গুৰুদুম্বা লেক চাই 12টাৰ আগে আগে আমি ৰিটাৰ্ণ আহিব লাগিব। আৰু এইটো যিটো ৰাস্তাৰে আমি গৈ আছোঁ ইয়াতে ড্ৰোন এলাও নাই আৰু ড্ৰোন আনাও নাই, যিটো এইটো ঠাইত আপোনালোকক মই ড্ৰোন শ্বট দেখাওঁ, অ' মাই গড বুলি ক'লোঁ, কাৰণ ৰাস্তাটো যে বৰফৰ মাজত মাজত এনেকৈ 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 ঘূৰি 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 গৈ আছে, এই বাইকবিলাক গৈ আছে, বেলেগ বেলেগ আমি দেখা পাই আছোঁ কি এনেকৈ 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 গৈ আছে, ধেমালি নহয়। আৰু আপোনালোকে ইনষ্টাগ্ৰামত চাব, ধুনীয়া ধুনীয়া ফটো উঠিম, ৰীল বনাম, আপোনালোকে ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই BSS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 S
নেকি ইয়াতে বনাও দিয়া ৰিল এটা ভাল লাগিছে ন ইয়াতে ৰখো দিয়া এনেকুৱা মজা জীৱনত নাপাম ফুল পইচা উচুল কৰি যাওঁ এইফালে যাম বোলা খালি এটা বস্তু চাবা দেই বৰফ গেলা কিছুমান ঠাইত ঘপকৈ সোমাই যোৱা চান্স থাকে বোলা গুৰুদুম্বাৰ লৈকে যাব আৰু বহুত আছে আৰু বহুত বৰফ পাম কিন্তু এইখিনি বৰফ দেখা পাই মানে নিজকে ৰখাব পৰা নাই সেইকাৰণে অকণমান আমি বৰফৰ মাজলৈ গৈ আছোঁ ও ভাই চাহাব ও ৱা ও জীৱন ধন্য হৈ গ'ল ইমান ধুনীয়া এটা ঠাইত আছোঁ জেকেটটো খুলি পেলাই দুটামান ফটো উঠো কাৰণ চব ফটো জেকেটটো পিন্ধি উঠি উঠিয়ে আছে মানে জেকেটটো খুলিলোঁ ভিতৰত টি চাৰ্ট আছে ধুনীয়াকৈ ला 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 दूर न जाना हमको हमें से चुरा लो दिल में कहीं तुम छुपा लो ला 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 ए असर के ए किरण ইয়াতে কেইকপিমান ফটো উঠিছোঁ ফটোকেইটা আপোনালোকে ইনষ্টাগ্ৰামত চাব এনেকুৱা লাগিব যেন মানে ছুইজাৰলেণ্ডত আছোঁ নেকি ছুইজাৰলেণ্ডত থকাৰ নিচিনা লাগিছে যিটো এটা ফিল আৰু এইফালে আয়ুব দেখাই দিয়া আয়ুবে আমাৰ মোবাইলটো ধৰিছে এইপিনে এটা লেক আপোনালোকে দেখা পাইছে এইটো লেক ইয়াতে এটা লেক আছে আৰু আমি মেইন গুৰুদুম্বা লেকলৈকে যাম বেছি দেৰি নকৰোঁ ইয়াতে এটা যিটো কি খাতাৰনাক আৰু ইয়াৰ পৰা 8 কিলোমিটাৰ আছে তো গুৰুদুম্বাৰ লেক পামে আৰু অলপমান পিছত মানে কি ক'ম আৰু চকু মানে এনেকৈ জোপাব মনে নাযায় চকু জোপাব মনে নাযায় মানে বাপৰে বাপ দিছ ইজ আৱাৰ বিউটিফুল ইণ্ডিয়া ভগৱান কি কি ঠাই আছে বৰফে বাই গড কেনেকুৱা মজা লাগি আছে ইয়াতে পিংকি মেডামে আহিলে পাগল হৈ গ'লে কাৰণ তাই বৰফ বহুত বেছি ভাল পায় আমি লাডাখত গৈছোঁ যদিও মানে খাৰদুংলাতে অলপ চলপ বৰফ পাইছিলোঁ কিন্তু এনেকুৱা মানে খুল্লম খুল্লা তাতে মানে যিটো খুল্লম খুল্লা বৰফ পাইছোঁ অ' মাই গড ৰাস্তা দি এতিয়া আহিছোঁ মোৰ গোপ্ৰ বেটেৰী গোটেই শেষ কাৰণ তেতিয়া হেলমেটটো মই বৰফত থৈছিলোঁ যে পূৰা বেটেৰী টান আৰু ঠাণ্ডাত মানে পূৰা বেটেৰী টান হৈ যায় মোৰ দুটা গোপ্ৰ বেটেৰী দুটা টাউন গোপ্ৰ খুলি থৈ দিলোঁ আৰু অকণমান আগত মানুহবিলাকে আহিব পৰা নাই পূৰা অক্সিজেন লৈ আছে মানে তেওঁলোকে পূৰা অক্সিজেনৰ কমিৰ কাৰণে তেওঁলোকে মাথা ঘূৰাই তাতে পৰি আছে যেতিয়া মই দেখালোঁ যে আহিব ভিডিঅ'টো আৰু এতিয়া যিটো ৰাস্তা দি আমি আহিছোঁ আহিছোঁ দেখাই দিয়া যিটো ৰাস্তা দি আহিছোঁ আমি খাতাৰনাক অফ ৰোডিং বাইকবিলাক কিছুমানে আনিব পৰা নাই বহুতে বাইক থৈ থৈ আহিছে গাড়ীবিলাক থৈ থৈ আহিছে পুৰা সেই হৈ গৈছেতো মানুহ কথা ভালকৈ ক'ব পৰা নাই এইপিনে গোটেই এই সোমাই গ'ল ঘূৰি যাব নোৱাৰি আমি এইকাৰণে বাইক এটা থৈ যাম এইখিনি খোজকাঢ়ি যাম খোজকাঢ়ি গৈ গুৰুদুম্বা লেকটো চাই আগৰ ৰিটাৰ্ণ আহি ইয়াৰ পৰা বাইকটো লৈ যাম কাৰণ ওপৰত যদি বাইক দুবাৰ পৰিলে মই ৰেকৰ্ডিং কৰিব পৰা নাই এইখিনি জেগাত এনেকুৱা ডেঞ্জাৰ আছিলে মোৰ গোপ্ৰ নাছিল কাৰণে মই ভিডিঅ' শ্বুট কৰিব নোৱাৰিলোঁ এতিয়া আহিবৰ অলপ প্ৰব্লেম হৈ আছে অক্সিজেনৰ আহিবক অলপ অক্সিজেন দিয়া হৈছে মানে আৰু তুমি নোযোৱা ওপৰত আৰু ওপৰত নাযাওঁ ইমান 200 কিলোমিটাৰ ওপৰ কি 200 মিটাৰ
অক্সিজেন কম ন খুসকাই আমার ওয়েট বেশি আমার বেদান্ত নাজায় আর ইয়ারপা সিলিন্ডার করে দিছে উপর নাজায় আর হি আমি আমি জাম গুরুংদা আর সমীর নগর আগত গল লস অক্সিজেন তো অক্সিজেন আনিছো যেহেতু অল্প লই ল অক্সিজেন লৈ পুরা পাওয়ার লৈ লৈছো বাকি বেদান্ত ভাইতে থাকিব আমি আহিব আর মই এটা উপরত যাও তুমি থাকিবা ভালকে আমি এটা পুরা মেন জায়গা লৈ যাও একদম চলো যাবলে ওলাইছো পুরা এটা যাও রেডি হৈ কিনে কি খাইছে চুরি मारा मारा तुम हिल मारी ऐसा ऑक्सीजन और ढाकना मार दिया भाई तुमने आई ले ऊपर बड़ा आई लो बहुत खतरनाक भाई ठीक है सर जब ना खेल का ही पाओ तो कमयाब चल नेक्स्ट लेवल की जय मालकान से ऐसा ना गुरु ने बेरंडा ना आई बारे ने तोड़ दा सजा ऐसा ना आई बारे बुलाई बो और अभी फाइनली आई पाए गलो मेन गुरुदुम्बार लेक ओ माय गॉड ओ भाई इतियो होल मेन गुरुदुम्बार लेक वर्ल्ड हाईएस्ट लेक हाईएस्ट एल्टीट्यूड लेक हिमालय ने की 18,000 एल्टीट्यूड लेक कौन से माय गॉड इधर रिलैक्स हो लगी बा पॉपकॉर्न से कौन खा लगी बा यहाँ पे एक खोने दुकान ना है साफा मेंटेन कर रहा है इसे अता प्लास्टिक और बोतल लोई आई बनो आ रही है ते एक वो प्लास्टिक और की दुनिया साफा हो जाए इकने मने ये ते एक वो दुकान ना पापनी जैसे साग खाबो क्या बोस्टर खाबो मैगी खाबो अमुक तुमुक ना है ये ते खाली ये ते मंदिर से इस पाले आप लोगे जितो ये तो मंदिर देखा भी से ये ता मंदिर है टेम्पल ये मंदिर तो गुरुदुम्बर मंदिर है मने আমি যাওঁতে সেইফালে এনেকৈ ঘূৰি গৈছিলোঁ কিন্তু এইফালে আহোঁতে এটা শ্বৰ্টকাট ৰাস্তা পালোঁ কোনোবাই ৰাস্তাটো বনাইছে আমাৰ বাইক আছে এইটো ইয়াৰ পৰা দেখা পাইছিলে বাইক আছে এতিয়া আমি এনেকৈ শ্বৰ্টকাট ৰাস্তা দি বৰাকৈ খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ বলা বেষ্ট ৰাস্তা ইন মাই লাইফ এনেকুৱা বৰফৰ মাজে মাজে এনেকৈ খোজকাঢ়ি খোজকাঢ়ি যোৱা মজা এটা বেলেগ এতিয়া বাইকখন লৈ এতিয়া আৰু ভিডিঅ' বেছি নকৰোঁ কাৰণ মটৰ ব্লগৰ কাৰণে হেৰিও নাই গোপ্ৰও নাই ইয়াৰপৰা ভিডিঅ' বাইকখন লৈ ডাইৰেক্ট আমি এটা ধুনীয়া ঠাইত ৰখিম ৱৰ্ল্ডৰ এটা খাতাৰনাক ধচা তাতে যাই কিনে কম মই আপোনালোকে অকণমান টাইম ৰহক ফটাফট বাইক লৈ কিনে তাতে গৈছোঁ ইয়াৰ পৰা আৰু এক ঘণ্টা ৰাস্তা হয় নেক্সট তাৰে তাতে দেখা পাম আর এইফালে আমার জুনাই রাইডার্স তোমার ঘর ধেমাজি তোমার নাম তো দেবকার্টন তোমার আর এর ঘর হল শিবসাগর তোমার কেজন আইসা আমার টোটাল লড়া 20 জন 20 জন বাপ রে বাপ বাইক 13 তো এটা বাইক উপর উঠাই লৈ যাবে যদি মানে রিক্স লব খুঁজা মই উঠাই লৈ যোৱা নাই কারণ রিক্স লব মন নাই আর বেকার মোর মানে কি উঠাই লৈ যাম মই কিন্তু বুকাত পড়ার পিছত যিটো মানে লেতেৰা হ'ব আৰু কালি মই ৰাইড আকৌ আছে সেইকাৰণে মই লৈ যোৱা নহ'লে যদি বোকা নাথাকিলে হয় মই আৰামত লৈ গ'লো হয় ফাই ফাই কালি আমি এইফালে ক'ত পৰা যাওঁ এই হেৰিফালে যাম চাগে এইটো অঁ জিৰ' পইণ্ট ৱৰ্ল্ড হায়েষ্ট ধচা পইণ্ট আমি ৱৰ্ল্ড হায়েষ্ট ধচা পইণ্টত এতিয়া ধচা খাম কিন্তু আমি ধচা অৰ্ডাৰ দিব গৈছিলোঁ ধচা খতম হৈ গ'ল লাকিলি আমি দুই পিৰিয়ড পাইছোঁ এইপিনে আছে কি হ'ল ভাল কেনেকুৱা খবৰ এটার অবস্থা বেয়া দুটারে ডকাইতি নহয় পুরা গুডাউনে লুটি লম মই ওয়ার্ল্ড হাইয়েস্ট ধসা পয়েন্টত ধসা খাই আছো যেহেতু মই ধসা মোৰ ফেভারিট হয় আপোনালোকৰ কাৰ কাৰ ফেভারিট ধসা কব আপোনালোকে
बहुत टेस्टी एफले सा वर्ल्ड हाईएस्ट थोसा पॉइंट भितर के धुनिया देशी गान लगे एकदम और धोसा पॉइंटर पर आम बेलेग लोकेशन आलो यार डेर घंटा मान गए जो रात जोरपाई होम स्टे ताते आम गई पाँच आज राति तकम गए रेस्ट लो लगे और राति धुनिया के आम खाना खा लगे जी खाना आप लोग ब्लग एकदम फास्ट देखा पासी और यू भिडियो इतने कि करूँ जो भिडियो सब भाई लाइक कर नतुन सबसक्राइब कर खतार नाम सबर अवस्था बेहद हालत टाइ समीर अवस्था बेहद बेदंत भाई अवस्था बेहद इतना बढ़िया के बुक मेगी सेगी क्या गरम बस खा लो सूप सूप खाई धुनिया के ऊल्ज नेक्स्ट ब्लग तो और खतरनाक और धमाकदार हम और जी ड्रोन से थी ड्रोनो लो लगे नेक्स्ट भिडियो सो लग पा नतुन जगह। नमस्कार हाय हेलो नमस्कार एंड वेलकम बैक टू माय यूट्यूब चैनल विकास फैक्ट्री गाना धमाकदार ब्लॉग लो इलो आरो यार आगर जितु वीडियो